हेलो फ्रेंड्स, वेलकम टू आवर चैनल। आज मैं बहुत भाल एटा वीडियो लई आइसु। वीडियो टू माने नेका एडीआरई 2.0 माने एतिया ग्रेड 4 ओर एडमिट आही गोल। आपना लुके अप्लाई करिसे जति आपना लुके आज एडमिट कार्ड उलाइसे सागे काली सागे उलाइ लैसे सागे आरो एतिया मय कोइ कोइ दिन इंस्ट्रक्शंस बुर साइ लबो कि जति ग्रेड 3 जति कोनोबा दिया नाय एहते मैंने गम पा लगे ग्रेड 4 ओर इंस्ट्रक्शन टू केनेके धरनर हबो। ठीक है, आरो मय एटा लास्ट टॉपिकत मय जाम एटेम्प्ट अपना किमान करिबो लागिबो। बहुत किटा मन लराय खुदे जे सर एटेम्प्ट तो किमान करिम किमान मार्क्स ऑफ पेपर होय। ठीक है, तो एब्लक म वीडियो म भलके बुझाबो कारणे आपन लोग बनाय दिसु। ठीक है, आपने जदि एग्जाम देबो बिचारी से बा एग्जाम देबो जाबो आपन लोग एटु वीडियो टु भलके साइ जाबो। ठीक है, एक बार एटु वीडियो जदि भलके साइ जाय आपन लोगर माइंड ऑफ एटा वस्तु टु उलाय जाय जे म जते एग्जाम बहिम कि बस्तु माने कि होय ना नर्वसनेस होय एंजाइटी होय जे एग्जाम टु केनेका धरनर होबो। आरो एटा कमेंट आइसे मोक आजे लोकुश्राम बोले एटा कैंडिडेटर एउ जने मोक कइसे सर आपना लोकर माने एबीएसआर माने कि क्वार्टर टु केनेका धरनर के क्वार्टर टु माने कांस्टेबल लोगत एके लगे थाके ना बेलेक के थाके टाइम टु किमान थाके ड्यूटी आवर किमान थाके टाइम टु एक्स्ट्रा पाए रे ना पाए एक्स्ट्रा एग्जामर कारणे सब मय काली तेउ ভালকে বুঝাইছো। আৰু কালি মই এটা ভিডিঅ' বনাম তাতে মই সব ডিটেইল খিনি লিখা থাকিব মেনশ্যন থাকিব। ঠিক আছে, যদি আপোনালোকে যদি চাই আপোনালোকেও চাব পাৰিব। আৰু যদি আপুনি আৰ পি এফৰ এগ্জাম কাৰণে এপ্লাই কৰিছে বহুত ভাল ভিডিঅ' বনাই দিছোঁ কি যেনেকৈ পুৰা আপোনাৰ ডিটেইল কৈছোঁ না মোৰ ভিডিঅ'ত আপোনাক ফুল ডিটেইল পাব। আৰু মই কৈছোঁ এক্সট্ৰা ভিডিঅ' আপোনাক চাবই নালাগে। ঠিক আছে, মই কৈছোঁ না এক্সট্ৰা ভিডিঅ' আপোনাক চাব নালাগে যে মোৰ ডিউটি আৱাৰ কেনেকুৱা থাকে মোৰ এলায়েন্সেছ কিমান পাম মই লিভ কিমান পাম চেলাৰি কিমান চ' অল টোটেল আপুনি এটা ভিডিঅ'ত পাই যাব। চ' বেলেগ ভিডিঅ' চাব নালাগে। ঠিক আছে, আহোঁ এইটো এডমিট কাৰ্ডত মানে ইনষ্ট্ৰাকশ্যনবোৰ চাই লওঁ যে কি কি ইনষ্ট্ৰাকশ্যন লিখা আছে। এওঁৰ এক্সাম চেণ্টাৰ পৰিছে বৰক্ষেত্ৰী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল আৰু এড্ৰেছটো আৰু হ'ল নাৰায়ণপুৰ মকলমুৱা নলবাৰী। চ' নলবাৰী চেণ্ট্ৰেল ডিষ্ট্ৰিক্ট হয়। ঠিক আছে, এতিয়া মানে দুজন মানুহ মোক মানে সুধিছে যে ছাৰ মোক দুটা পেপাৰ দিব লাগিব নেকি। আপুনি যদি এপ্লাইটো কৰিছে দুটা পেপাৰৰ কাৰণে ওপৰত চাই লওক পোষ্ট এপ্লাইটো মানে যোনখিনি পোষ্টৰ কাৰণে আপুনি এপ্লাই কৰিছে এইখিনি পোষ্টত আপোনাক এক্সাম দিব লাগিবই লাগিব। ঠিক আছে, যদি আপুনি 10 পাছৰ কাৰণে এপ্লাই কৰিছে আপোনাৰ এক্সাম দিব লাগিব। এই 10 পাছৰ কাৰণে আপুনি পেপাৰ 1 দেখা পাইছে যে 9 AM টু 11:30 AM লৈকে আপোনাৰ এক্সাম পৰিব। তাৰপিছত আপোনাৰ পেপাৰ 2 লিখা আছে যে ফৰ দ্য পোষ্ট ৱেৰ মিনিমাম কোৱালিফিকেশ্যন ইজ ৰেড আপ টু ক্লাছ 8। চ' ক্লাছ 8 যোনে পাছ কৰিছে তাৰ ছেকেণ্ড পেপাৰ হ'ব আৰু সেইটো টাইমটো লিখা আছে। ঠিক আছে, তাৰপিছত মই টোটেল কুৱেশ্যন কিমান থাকিব 135 কুৱেশ্যন থাকিব উইল কেৰি 1 মাৰ্ক ইচ টোটেল 135 কুৱেশ্যন। মই ইনষ্ট্ৰাকশ্যনটো পঢ়ি লওঁ ভালকৈ আপুনি বুজি ল'ব। ঠিক আছে, অল কেণ্ডিডেটছ আৰ ৰিকুৱাৰ্ড টু ডাউনলোড এণ্ড কেয়াৰফুলি ৰিড দ্য ইনষ্ট্ৰাকশ্যন। ঠিক আছে, ৰিড পঢ়ি ল'ব ইনষ্ট্ৰাকশ্যনটো কেনেকৈ পঢ়িব লাগে চব বস্তু লিখা থাকে নাম্বাৰ বাৰ কোড চব লিখা থাকে। মই পইণ্টত আহোঁ ৱান ছিংগল ওৱান এনচাৰ শ্বীট উইল with pre-printed roll number will be provided to each candidate before using the OMR sheet. Please ensure that the OMR answer sheet belong to you on the basis of roll number. No extra answer sheet will be provided during the examination. মানে এটা আপনার OMR sheet দিয়া হবো যদি আপনি OMR sheet যদি কিবা ভুল ধরে মানে ভুল বহত যদি আপনি ভুলতে মানে কিবা এক্সট্রা লিখে দিছে তাত মানে এক্সচেঞ্জ নহয় আপনি এক্সট্রাকে OMR sheet না পাবো কেন মানে এটা এটাই OMR sheet থাকে আপনার মানে যেনেকি কোড থাকে আপনার ABCD এনেকা মানে পেপার কোড থাকিব এইটো বিষয়তে সেইটোর উপরতে বেস করে আপনার এটা OMR sheet মানে বনোয়া থাকে। ঠিক আছে, টোটাল টাইম দিয়া থাকিব 90 মিনিট। ঠিক আছে, 90 মিনিট আপনার এক্সাম টাইম থাকিব 1.5 আৱাৰ। ঠিক আছে, 1.5 আৱাৰ ভিতৰত 135 কুৱেশ্যনছ চলি কৰিব লাগে এইটো 135 কুৱেশ্যনছ কৰিব লাগে। নেক্সট মই আহি গ'লোঁ তলত আপোনাৰ লিখা আছে যে নো কেণ্ডিডেট শ্বেল বি পাৰ্মিটেড টু এণ্টাৰ দ্য এক্সামিনেশ্যন চেণ্টাৰ আফটাৰ দ্য গেট ক্লজিং টাইম। মানে এইবিলাক থাকিবই গেট ক্লজিং টাইমৰ পিছত কোনো কাকো এণ্টাৰ কৰিব দিব দিয়া নহ'ব। এডমিট কাৰ্ড চব এক্সামিনেশ্যন চেণ্টাৰত মানে কি হয় চেক কৰি লোৱা হয় এক্সামিনেশ্যন এডমিট কাৰ্ড ৰিলেটেড ID প্ৰুফ চেক কৰে তাৰপিছত পেপাৰ ফ্ৰিস্কিং এণ্ড এক্সামিনেশ্যন অফ ডকুমেণ্ট প্ৰপাৰ ফ্ৰিস্কিং মানে কি প্ৰপাৰ চেকিং হয়
ছোৱালীবোৰৰ ছোৱালী মানুহ থাকিব, পুলিচ মানুহ থাকিব, পুলিচ পাৰ্চনেল থাকিব আমাৰ, তাৰপিছত আমাৰ ল'ৰাৰ পুলিচ পাৰ্চনেল থাকিব। যোনকেইটাৰ মানে এনেকুৱা হৈছে যে যোনকেইটাৰ মানে শিৱসাগৰত পৰিছে, শিৱসাগৰত মানে ডিউটি পৰিব পাৰে মোৰ, তো তাতে মানে লগ পাব পাৰিব আপোনালোকে, ঠিক আছে। নেক্সট হ'ল ফ্রিস্কিং উইল বি কেৰিড আউট বাই দ্য পুলিচ অ'ৰ অনঅথৰাইজ পাৰ্চনেল মেনুৱেলি এজ ৱেল এজ দ্য মেটেল ড্ৰাগ ডিটেক্টৰ। মই এইটো এইটো চবতে থাকে, আপুনি যদি টি চি এছত মানে যদি পৰীক্ষা দিব গৈছে, টি চি এছত কিবা পৰীক্ষা দিছে, তাতে আপুনি ভালকৈ জানিব যে কেনেকৈ এক্সাম হয়। আপুনি যদি গুৱাহাটী আয়ন বৰঝাৰত গৈছে যদি, ঠিক আছে, তাতে আপুনি ভালকৈ জানিব যে চব বস্তু ফ্রিস্কিং হল বা মেডেল ডিটেক্টৰ চেকিং হল চব মানে এছ আই এছ চেকিউৰিটি আপুনি দেখা পাব তাতে, আৰু এইটো এছ আই এছ চেকিউৰিটি টি চি এছৰ কাৰণে বেষ্ট হয়, ঠিক আছে, আপুনি চাই ল'ব। এতিয়া এইবিলাক কথা হ'ল আপোনাৰ এডমিটৰ কাৰণে। এতিয়া মেইন পইণ্টত মই কথা ক'ম যে এটেম্পটো কিমান কৰিব লাগে। আপোনালোকে গম পায় যে ইয়াতে নেগেটিভ মাৰ্কিং আছে নে নাই, ঠিক আছে, এইটো যদি আপুনি গম পায় তেতিয়া ভালকৈ আপুনি কুৱেশ্যনটো পঢ়িব। যদি নেগেটিভ মাৰ্কিং থাকে, যদি নেগেটিভ মাৰ্কিং নাথাকে তেতিয়াও আপুনি 135 কৰিব, যদি নেগেটিভ মাৰ্কিং থাকে তেতিয়া 135 কৰিব নালাগে। আপোনালোকে কিমান কৰিব লাগিব, 100 কমচে কম কৰিব, কিয়নো পেপাৰটো বহুত ইজি থাকিব। আপোনালোকে গ্ৰেড 3 পেপাৰ কুৱেশ্যন চাইছেহে, অলপ এটা দুটা কুৱেশ্যন মানে মানে আউট অফ দ্য চিলেবাছ খুলি দিয়ে, কিন্তু 100 কুৱেশ্যনছ এনেকৈ থাকিব যে পোৱালিবোৰে মানে ক্লাছ 4-5 ল'ৰা ছোৱালীয়ে মানে ভালকৈ কৰিব পাৰিব। ভালকৈ আপুনি যদি মনোযোগ দি কিনে চাই না আপুনি কৰিব পাৰিব 100 কুৱেশ্যন, ঠিক আছে। যদি আপুনি টাৰ্গেট লয় 110-120 বা 110 লৈকে কুৱেশ্যন আপুনি এটেম্প্ট কৰিহে আহিব, ঠিক আছে। এক্সট্ৰা নকওঁ মই, কিয়নো আপোনালোককো টাইম থাকিব লাগে এইটো ভিডিঅ' চাব কাৰণে, তাৰপিছত পঢ়িবৰ কাৰণে বহুত টাইম হৈ যায় না। চ' ভিডিঅ' ইমান নাচাব, যিমান পাৰে এটা অথেণ্টিক ভিডিঅ' চাব, তাত যাতে মানে আপোনালোকে চব বস্তু দেখা পায়। মই আপোনাক কৈছোঁ, আপোনাৰ ইনষ্ট্ৰাকশ্যনটো বুজাই দিছোঁ, এটেম্পটো কেনেকৈ কৰিব লাগে, কিমান কৰিব লাগে এইটো বুজাই দিছোঁ, ঠিক আছে। এডমিটৰ কথা বুজাই দিছোঁ যে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিছে। চ' ভিডিঅ' কেনেকৈ লাগে, ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো ভাল লাগিছে যদি শ্বেয়াৰ কৰি দিব, ঠিক আছে। থেংক ইউ ফ্ৰেণ্ডছ, থেংক ইউ ফৰ ৱাচিং। আৰু যদি আপোনালোকে আমাৰ ষ্টেটৰ যিমান ল'ৰা ছোৱালী আছে, আৰ পি এফ কনষ্টেবলৰ বা এছ আই কাৰণে প্ৰিপেৰেশ্যন কৰি আছে বা এক্সাম কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, তাহাঁতৰ কাৰণে মই ভাল ভাল ভিডিঅ' আপলোড কৰিব আছে, সেইটো মই কালি পৰহিৰ ভিতৰত আপলোড হ'ব, দুটা তিনিটামান আপলোড ভিডিঅ' আপলোড হ'ব, তাতে আপুনি ভালকৈ প্ৰিপেৰেশ্যন কৰি ল'ব, ঠিক আছে ফ্ৰেণ্ডছ। থেংক ইউ, থেংক ইউ ফৰ ৱাচিং।